শিৱসাগৰত বহিৰাগতই অসমীয়াক আক্ৰমণ কৰাক লৈ আজিও প্ৰতিক্ৰিয়া পৰিলক্ষিত হৈছে দ্বিতীয় দিনৰ বাবে বন্ধ হৈ আছে শিৱসাগৰত থকা একাংশ বহিৰাগত লোকৰ দোকান পোহাৰ অসমীয়া খিলঞ্জীয়া লোকক মাৰপিট কৰা বহিৰাগতই ৰাজহুৱাকৈ ক্ষমা নোখোজা পৰ্যন্ত বহিৰাগতৰ দোকান বন্ধ ৰখাৰ দাবী শিৱসাগৰৰ জাতীয় দল সংগঠনত আনহাতে বীৰ লাচিত সেনাৰ নেতা শৃংখল চলিহাৰ বিৰুদ্ধে গুৱাহাটীৰ দিছপুৰ থানাত গৌৰৱ সুমানী নামৰ এজন বহিৰাগতই দিয়া এজাহাৰ উঠাই নোলোৱা পৰ্যন্ত শিৱসাগৰত থকা বহিৰাগত ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ ৰখাৰ দাবী জনাইছে অপ্ৰীতিকৰ পৰিস্থিতিৰ ভয়ত শিৱসাগৰৰ বহিৰাগত ব্যৱসায়ীসকলে বন্ধ ৰাখিছে দোকান পোহাৰ ইফালে গৌৰৱ চুমানী নামৰ বহিৰাগত যুৱকজনে দিয়া এজাহাৰ উঠাই ল'বলৈ হুমকি দিছে আলফা স্বাধীনেও গৌৰৱ চোমানীয়ে গোচৰ প্ৰত্যাহাৰ নকৰিলে বা অসম আৰক্ষীয়ে যদি শৃংখল চলিহাক গ্ৰেপ্তাৰ কৰে তেনেহলে পৰিস্থিতি ভয়ংকৰ হ'ব বুলি আলফা স্বাধীনে এক বিবৃতিযোগে হুংকাৰ দিছে গৌৰৱ চোমানীৰ এই কাণ্ডৰ বাবে সকলো বহিৰাগতই ইয়ার পরিণাম ভোগ লাগিব বলে হুঙ্কার দিছে আলফা স্বাধীনে তার দায়ী অসম আরক্ষী ইফালে আলফাৰ ভাবুকিৰ পাছতে আজি শিৱসাগৰত জাতীয় দল সংগঠন বিশিষ্ট নাগৰিকৰ সৈতে বিষয়টো সন্দৰ্ভত আলোচনাত মিলিত হ'ব শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু ত্ৰিছটাতকৈ জাতীয় সংগঠনৰ উত্তাল প্ৰতিবাদৰ পাছত এতিয়াও শিৱসাগৰত উত্তেজনা বিৰাজ কৰিছে খিলঞ্জীয়া লোকক বহিৰাগত ব্যৱসায়ীয়ে কৰা আক্ৰমণ কোনো কাৰণতে সহ্য কৰা নহ'ব বুলি প্ৰকাশ কৰিছে দল সংগঠনে খিলঞ্জীয়া লোকক আক্ৰমণ কৰা অভিযুক্ত অৰুণ লাহতি আৰু তৰুণ লাহতিৰ জামিনৰ বিৰোধিতা কৰি ক্ষোভ প্ৰকাশ কৰে কৰিছে বিভিন্ন জাতীয় দল সংগঠনে পাঞ্জা খেলুৱৈ জিমি দাসক আক্ৰমণ কৰাসকলক কঠোৰ শাস্তি দিয়া ৰাজহুৱাকৈ অনা অসমীয়া আক্ৰমণকাৰীয়ে ক্ষমা খোজাৰো দাবী উল্লেখযোগ্য যে তেৰ আগষ্টত শিৱসাগৰৰ বাপুপট্টিৰ ৰাজপথত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক তিনি অনা অসমীয়া ব্যৱসায়ীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল আৰু শেহতীয়া তথ্য আমাৰ হাতলৈ আহিছে আপডেট আহিছে দিছপুৰ থানাত যি দুটা গোচৰ গৌৰৱ চুমানীয়ে ৰুজু কৰিছিল সেই দুয়োটা গোচৰ গুৱাহাটীৰ পৰা শিৱসাগৰলৈ হস্তান্তৰ কৰা বুলি জানিব পৰা হৈছে আৰু একে সময়তে অভিযোগকাৰী গৌৰৱ চোমানিক ব্যৱসায়ী গৌৰৱ চোমানীক দেহৰক্ষী প্ৰদান কৰা হৈছে অসম আৰক্ষীয়ে দেহৰক্ষী প্ৰদান কৰা বুলি জানিব পৰা হৈছে গৌৰৱ চুমানীক শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত প্ৰদীপ বৰ্তমান পৰিস্থিতি কেনেকুৱা জানিব পৰা হৈছে যে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ হৈ আছে আৰু একে সময়তে দুটা আপডেট আহিছে আমাৰ হাতলৈ যে গুৱাহাটীৰ দিছপুৰত থানাৰ দুটা গোচৰ শিৱসাগৰলৈ হস্তান্তৰ কৰা হৈছে আৰু গৌৰৱ চোমানিক দেহৰক্ষীও প্ৰদান কৰা হৈছে আজি কি কি তথ্য আছে আপোনাৰ ওচৰত হয় জয়ন্ত শিৱসাগৰত যি অনা অসমীয়াৰ বিৰুদ্ধে যি প্ৰতিবাদ আছিলে সেই প্ৰতিবাদ বৰ্তমানে অব্যাহত আছে আৰু আন্দোলনকাৰী তথা প্ৰতিবাদকাৰী থলুৱা লোকসকলৰ দাবী উখাপন কৰিছিলে জাতীয় দলসমূহে যে যেতিয়ালৈকে ৰাজহুৱাভাৱে ক্ষমা নোখুজিব আৰু শৃংখল চলিহাৰ বিৰুদ্ধে দিয়া এজাহাৰ উঠাই নল'ব তেতিয়ালৈকে বন্ধ ৰাখিব লাগিব ব্যৱসায়িক প্ৰতিষ্ঠান আৰু শিৱসাগৰ আজি শিৱসাগৰ চহৰৰ প্ৰায় আশী শতাংশ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ আছে মই দেখুৱাইছোঁ শিৱসাগৰ বৰ্তমান মাজমজিয়াল চহৰ ছবি যিবিলাক শ্বপিং মল আছিলে বা অন্যান্য ব্যৱসায়িক প্ৰতিষ্ঠান আছিলে প্ৰা সকলো বন্ধ আছে খোলা আছে তেল ডিপু আৰু জৰুৰীকালীন সেৱাৰ বাবে থকা ফাৰ্মাচী তথা ঔষধ প্ৰতিষ্ঠান খোলা আছে বাকী ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ আছে মই বৰ্তমান মাৰ প্ৰতি অৱ দৃশ্য দেখুৱাইছোঁ এই মাৰুৰে প্ৰতি দৰে আমাৰ আন আন ঠাইবিলাকতো পৰিৱেশ একেই মোৰ কাষত বৰ্তমান আছে বসন্ত গগৈ আটাছুৰ কেন্দ্ৰীয় সভাপতি যিগৰাকীয়ে এই প্ৰতিবাদী কাৰ্যসূচীৰ অন্যতম নেতৃত্ব লৈ আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম বৰ্তমান তেওঁলোকৰ দাবী একেই থাকিব নে অন্য আৰু কিবা কাৰ্যসূচী ল'ব বসন্ত গগৈ দাবী আমাৰ একেই আছে যিখন বনিয়া বনিয়া গোষ্ঠী তেখেতলোকে খিলঞ্জীয়া থলগিৰি ৰাইজৰ ওচৰত মাপ খুজিব লাগিব তেখেতলোকে কৰা ভুলৰ কাৰণে ক্ষমা খুজিব লাগিব যেতিয়ালৈকে এটা সৌহাৰ্দ্যপূৰ্ণ আলোচনাৰ মাজে এই কাম নহয় তেতিয়ালৈকে ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ থাকিব ইয়াৰ দ্বিতীয় কথা একো নাই স্থিতি আমাৰ অটল আছে আৰু বাকীকেইটা আমাৰ যি যি দাবী যে আমাৰ বহিৰাগতে আমাৰ মাটি কিনিব নোৱাৰিব চৰকাৰে ইয়াত এখন আইন প্ৰণয়ন কৰিব লাগে সেইটো আমাৰ দাবী নব্বৈ শতাংশ কৰ্মচাৰী নিয়োগ কৰিব লাগিব অসমীয়া ভাষা ব্যৱহাৰ কৰিব লাগিব এই কথা বতৰাবিলাক আছে কিন্তু এই কথাবিলাক আমি চৰকাৰৰ লগত আলোচনা কৰি এতিয়া কেনেকৈ কাৰ্যকৰী দিব পাৰ তাৰ কাৰণে আমি নিশ্চয় প্ৰয়াস কৰিম আৰু আন্দোলন আমাৰ অব্যাহত ৰাখিছিলোঁ তিনিচল চলিহাৰ বিৰুদ্ধে যি এজাহাৰ দিয়া হৈছিলে সেই এজাহাৰ বৰ্তমান দিছটো থানাৰ পৰা শিৱসাগৰ সদৰ থানালৈ ইয়াত হস্তান্তৰ কৰাৰ প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ হৈছে এই সন্দৰ্ভত কি ক'ব এই সেইটো কোনোবাই দিছে এনেই দিছে এজন বিজেপি কৰ্মী আছিলে তেওঁ যিজনে দিছিলে তেখেতে ইলেকশ্যন খেলিম বুলি ভাবিছে আমাৰ ফেঞ্চি বজাৰ গতিকে তেখেতে এইটো কাম কৰিছে গতিকে সেইটো আমি ইমান গুৰুত্ব প্ৰদান কৰা নাই ছিংগলছ এজাহাৰ দিছে এজাহাৰত আপোনাৰ আপুনি উঠাই লোৱাৰ ব্যৱস্থা হয় কি ক'ব নহয় অলৰেডি আপোনাক বসন্ত কথাখিনি কৈছে আৰু আপুনি সন্মানীয় আপুনি সাংবাদিকগৰাকীয়ে এইটো এই মুহূৰ্তত যিটো কথা ক'লে মাৰোৱাৰীপট্টি একচুৱেলি মাৰোৱাৰ পত্ৰ শব্দটো অসমীয়া শুনিবলৈ বেয়া পাইছে এইটো এক্সোৱেলি জে পি আগৰৱা পথ আৰু জে পি মানে জ্যোতিপ্ৰসাদ আগৰৱালা পথ আৰু সেইজন ব্যক্তিৰ নাম আমি যদিও তেখেত মাৰোৱাৰী সম্পদ হয় আমি ল'ব লাগিব জ্যোতিপ্ৰসাদ আগৰৱা পথ বুলি আমি মানি ল'ম কাৰণ কেলৈ তেখেত তেখেতৰ অসমীয়া সাহিত্যলৈ অৱদান আছে অসমীয়াৰ লগত একাকাৰ আছিলে আজি এই পৰিস্থিতি এইটো পৰিস্থিতিত আমি সকলোৱে শিৱসাগৰ ই ৰিক্সা সন্থায়ো আমি এইটো সহযোগিতা সম্পূৰ্ণ আগবঢ়াইছোঁ আপুনি যিটো কথা কৈছে আশী শতাংশ দোকান বিপণী বন্ধ আছে আৰু বন্ধ ৰখাটো বাধ্যতামূলক আৰু কালি এটা কথা চিংগল চলিয়ে কৈছিলে এই বিপণীসমূহৰ সম্পূৰ্ণ নাম ফলক অসমীয়াত হ'ব লাগিব আৰু ইয়াত বহি আগতে বনিয়া গোষ্ঠী বুলিয়ে নহয় সকলো দোকান সকলো বিপণীৰ আমাৰ অসমীয়াসকলৰ নাম ফলকিলাক অসমীয়াত হোৱাটো আমি বিচাৰিছোঁ আৰু সকলোৱে হাণ্ড্ৰেড পাৰ্চেণ্ট অসমীয়া ভাষা ইয়াত ক'ব লাগিব ইয়াত হিন্দী ভাষা বেংগলী ভাষা বেলেগ ভাষা নচলিব অসমীয়াই স্পষ্টভাৱে ক'ব লাগিব সেয়াই মোৰ মতামত হয় এইবিলাক দাবী তেওঁলোকে কৰিছে আৰু মই দেখুৱাইছোঁ বৰ্তমান এই যিবিলাক ব্যৱসায় প্ৰতিষ্ঠান বন্ধ আছে আজি মই পুনৰ যন্ত্ৰ জনাব বিচাৰিছোঁ যে আজি দুপৰীয়াকৈ শিৱসাগৰ শিৱসাগৰ জিলাৰ অভিভাৱক মন্ত্ৰী তথা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৱা আহিব শিৱসাগৰলৈ আৰু জাতীয় দল সংগঠনৰ বিশিষ্ট নাগৰিকসকল সকলোৰে লগত আলোচনাত মিলিত হ'ব তেওঁলোক তেওঁ সেই আলোচনাত গৌৰৱ চুমাৰলৈ গোচৰ উঠাই লোৱাৰ তেওঁলোকে দাবী উখাপন কৰিছে একে সময়তে দিছপুৰৰ পৰা গোচৰ শিৱসাগৰলৈ হস্তান্তৰ কৰা হৈছে এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব হয় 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 মোৰ কাষত বৰ্তমান অনুসূচিত জাতি ছাত্ৰ সন্থাৰ সম্পাদক পৰশ আছে পৰশ তাত যি গৌৰৱ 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 বুলি কোৱা যিজনে আম্বানী গৌৰৱ আম্বানীয়ে যি গোচৰ তৰিছিলে শৃংখল চলিহাৰ ওপৰত তাত সেই ব্যক্তিগৰাকীৰ দেহৰক্ষীক প্ৰমাণ প্ৰদান কৰা হৈছে আলফা স্বাধীন এটা ভাবুকিছিলে তাৰপিছতে যিগৰাকী গোচৰ পৰিছিলে তেওঁৰ দেহৰক্ষী বহাই দিয়া হৈছে সেই গোচৰ শিৱসাগৰ সদৰ থানা সদৰ থানালৈ হস্তান্তৰ কৰাৰ প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰিছে এই সন্দৰ্ভত কি কয় চাওক আচলতে গৌৰৱ চামানী কোন হয় প্ৰথম কথাটো প্ৰথম কথা হ'ল কি গৌৰৱ চামানী এজন বিজেপিৰ কৰ্মকৰ্তা আৰু তেখেতক দেহৰক্ষী প্ৰদান কৰিছে কি হয় কাৰণে তেখেতে আমাৰ আন্দোলনখনক ভেঙুচালি কৰাৰ কাৰণে নিশ্চিতভাৱে তেখেতে শৃংখল চলিহাৰ ওপৰত এজাহাৰ দি ত্ৰিছটাকৈ জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ লগতে হাজাৰ হাজাৰ অসমীয়া ৰাইজৰ হাজাৰ হাজাৰ প্ৰতিবাদকাৰীৰ আচলতে যি আন্দোলন যি প্ৰতিবাদ অসমীয়াৰ প্ৰভুত্ব ৰক্ষা অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ যি সংগ্ৰাম এই সংগ্ৰামখনক তেখেতে ভেঙুচালি কৰিছে এই চৰকাৰখনে তেখেতক দেহৰক্ষী প্ৰদান কৰি আচলতে এইটো কথা পতিয়ামান নিয়াব বিচাৰিছে নেকি যে এই চৰকাৰখন বহিৰাগতৰ পক্ষত এই চৰকাৰখন অসমীয়া পক্ষত নাই গতিকে এই কথাবিলাক আমি লক্ষ্য কৰিছোঁ আমাৰ স্পষ্ট কথা কোনো গৌৰৱ চামালিৰ এজাহাৰলৈ আমি ভয় নকৰোঁ শৃংখল চলিহাক যদি কেনেবাকৈ গৌৰৱ চামানিৰ এজাহাৰৰ ভিত্তিত আটক কৰিবলৈ হয় তেতিয়াহ'লে গৌৰৱ চামানীৰ পক্ষটো মানে বিষম হ'বই সমগ্ৰ বহিৰাগত পক্ষটো বিষম হ'ব গতিকে চৰকাৰে এতিয়াই সংযত হোৱাটো ভাল প্ৰশাসন এতিয়াই সংযত হোৱাটো ভাল এই আন্দোলনখন কেনেদৰে আচলতে এমিকেবুল ছেটেলমেণ্টৰ জৰিয়তে তেওঁলোকে আচলতে মীমাংসা কৰিব পাৰে এই কথাটো তেওঁলোকে চিন্তা চৰ্চা কৰা ভাল মুঠৰ ওপৰত এটা কথা স্পষ্ট আমাৰ যি দহটা সিদ্ধান্ত আছে এই সিদ্ধান্তসমূহৰ ক্ষেত্ৰত আমি অলৰচৰ এই স্থিতি আমাৰ কেতিয়াও সলনি নহয় অসমীয়াৰ প্ৰবুত্ৰ ৰক্ষাৰ স্বাৰ্থত অসমবাসী ৰাইজে শিৱসাগৰবাসী ৰাইজে অসমৰ থলগিৰ ৰাইজে যিকোনো পৰ্যায়লৈ যাবলৈ কিন্তু প্ৰস্তুত আছে হয় বহিৰাগতৰ বিৰুদ্ধে এই ধৰণৰ ধৰণে তেওঁলোকে সিদ্ধান্ত লৈছে অটল আছে আৰু জিলাই জিলাই প্ৰতিবাদী কাৰ্যসূচী বহিৰাগতৰ বিৰুদ্ধে লোৱা হ'ব যদিহে ৰাজহুৱাভাৱে ক্ষমা নোখোজে বা যি যিকেইটা দাবী উখাপন কৰিছে সেই দাবীসমূহ যদি মানি লোৱা নহয় তেনেহ'লে এই আন্দোলন এই প্ৰতিবাদ কেৱল শিৱসাগৰ চহৰতে আৱদ্ধ নাথাকি জিলাই জিলাই তেওঁলোকে কাৰ্যসূচী ৰূপায়ণ কৰিব বুলিও এই দল সংগঠনসমূহে স্পষ্ট কৰি দিছে জয়ন্ত প্ৰদীপ ধন্যবাদ বিদ্যুতৰ অনিয়মীয়া যোগান বিদ্যুৎ মাচুল বৃদ্ধি আৰু আনফালে শক্তি বিভাগৰ স্মাৰ্ট মিটাৰে এতিয়া জলাকোলা খুৱাইছে গ্ৰাহকক চহৰৰ পিছত এতিয়া গ্ৰাম্যাঞ্চলতো এশ শতাংশ স্মাৰ্ট মিটাৰ সংস্থাপন কৰিব এ পি ডি চি এলে আদানী গ্ৰুপৰ দ্বাৰা নিৰ্মিত স্মাৰ্ট মিটাৰ সংস্থাপনৰ প্ৰস্তুতি চলোৱাৰ সময়তেই ৰাজ্যজুৰি বিক্ষোভৰ সৃষ্টি হৈছে অত্যধিক বিদ্যুতৰ বিল অনিয়মীয়া বিদ্যুৎ সেৱা আৰু তাৰ পিছত ৰাইজৰ মূৰত মাধমাৰ সোধাবলৈ ওলোৱা এই বিষয়টোৱে ৰাইজৰ মাজত ক্ষোভৰ উদ্গীৰণ ঘটাইছে ঠায়ে ঠায়ে স্মাৰ্ট মিটাৰ সংস্থাপনৰ বিৰুদ্ধে চলিছে প্ৰতিবাদ আনহাতে স্মাৰ্ট মিটাৰ সংস্থাপনৰ লগে লগে গ্ৰামাঞ্চলৰ ৰাইজক ৰিচাৰ্জ কৰিবলৈ স্মাৰ্টফোন দিবলৈ দাবী জনাইছে চৰকাৰক মিছামাৰীৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক আগবঢ়াইছোঁ লগত আছে এগৰাকী সচেতন ব্যক্তি দিলীপ নাথ আমি তেখেতৰ পৰা জানিম তেখেতৰ তাত কিছু তথ্য আছে এই সন্দৰ্ভত কি ক'ব স্মাৰ্ট মিটাৰ সংস্থাপন কৰা হ'ব গাঁৱে গাঁৱে ইতিমধ্যে চহৰসমূহত সংস্থাপন কৰা হৈছে গাঁৱতো ইতিমধ্যে যি সংস্থাপনৰ কাম আৰম্ভ হৈছে কি ক'ব আচৰিত কথাটো হ'ল এই যিখন ৰাজ্যত শতকৰা ষাঠিভাগ মানুহৰে এ টি এম আৰু ডেবিট কাৰ্ড আৰু স্মাৰ্ট কাৰ্ড নাই আৰু মোবাইল ফোন নাই যিটো স্মাৰ্ট মোবাইল স্মাৰ্ট মোবাইলেই নাই অৰ্থাৎ স্মাৰ্ট মোবাইল নোহোৱাকৈ যিখন দেশৰ মানুহে স্মাৰ্ট মোবাইলটো নোহোৱাকৈ স্মাৰ্ট ভিতৰত বিলটো কেনেকৈ পে'মেণ্ট কৰিব মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰিম যে মোৰ হাতত থকা তথ্য অনুসৰি শোণিতপুৰ জিলাত ছিক্সটি পাৰ্চেণ্ট মানুহৰ হাতত এইটো বেংকৰ তথ্য ছিক্সটি পাৰ্চেণ্ট বেংক মানে বেংক বিষয়াই দিয়া তথ্য অনুসৰি যে স্মাৰ্ট কাৰ্ড ডেবিট কাৰ্ড এ টি এম কাৰ্ড ষাঠি শতাংশ লোকৰ শোণিতপুৰ জিলাত লোকৰ নাই যিসকল দুখীয়া লোক তেওঁলোকৰ ঘৰত স্মাৰ্ট মিউটাৰটো লগাই দিয়াৰ পিছত তেওঁ মোবাইলৰ পৰা পে'মেণ্ট কৰিব লাগিব কিমান ৰিচাৰ্জ আছে সেইটো ভৰাব লাগিব মোবাইলযোগে তেওঁ বিলটো আহিব এতিয়া প্ৰশ্নটো হ'ল যাৰ হাতত স্মাৰ্টফোনেই নাই যিবোৰ বি পি এল মানুহ তেওঁলোকৰ ঘৰত কোনো কাৰণ যাতে বেংকত এশ টকা এটা নাই এতিয়া এই ধৰণে যদি পইচাটো জমা বেংকত থাকিবই নোৱাৰে তেতিয়াহ'লে স্মাৰ্টফোনৰ যোগেদি কেনেকৈ মানুহে বিলটো পে'মেণ্ট কৰিব ইয়াৰ ক্ষেত্ৰত মই মাননীয় মুখ্যমন্ত্ৰী দেউৰক আমি এটা অনুৰোধ কৰিম যদি আপুনি কোৱাৰ দৰে যে স্মাৰ্ট মিটাৰে কাৰো বিল বেছিকৈ নলয় তেতিয়াহ'লে আগৰ মিটাৰবোৰ থাকোঁতে আপোনালোকৰনো কিয় খজতি হৈছে যে নতুন মিটাৰবিলাক লগাব লাগে কোনোবাই বিল দিয়া নাই আপোনালোকে পুলিচ প্ৰশাসনৰ সহযোগত বিল লওক তেনেক্ষেত্ৰত আকৌ ডিঙিৰ ওপৰতে আকৌ আহি পেলাই এটা স্মাৰ্ট মিটাৰ দিয়াৰ কাৰণটো কি গতিকে জিলাত থকা দুখীয়া লোকসকলক প্ৰথমতে স্মাৰ্ট মিটাৰ দিয়ক তাৰ আগতেই কিন্তু আপোনালোকে মানুহসকলক স্মাৰ্ট কৰি ল'বলৈ শিকাই দিয়ক নহ'লে কিন্তু এই কথাটোৱে অনাগত দিনত অসমত এটা জ্বলন্ত সমস্যা হ'ব যাৰ সমস্যাৰ কাৰণে নিশ্চয় আপোনালোকে ভোগ কৰিব লাগিব আৰু কিছুদিনৰ পিছতেই হয় বিশেকৈ এনেধৰণে সচেতন লোকসকলে এই স্মাৰ্ট মিটাৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু চৰকাৰ আৰু শক্তি বিভাগক এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনাইছে ধুবুৰীৰ ফকীৰগঞ্জৰ কুমৰীত নৃশংস হত্যাকাণ্ড পন্নীক ডিঙি কাটি হত্যা কৰিলে এজনে হত্যাকাৰী স্বামী ৰাকী মণ্ডল মানসিক বিকাৰগ্ৰস্ত বুলি জানিব পৰা হৈছে পত্নীক হত্যা কৰি জাঁপ দিছিল পুখুৰীত ঘটনাৰ পিছতে হত্যাকাৰী কৰায়ত্ত কৰি আক্ৰমণৰ চেষ্টা কৰে উত্তেজিত ৰাইজে উত্তেজিত ৰাইজক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ শূন্যলৈ কেইবাজাই গুলি ফুটাই পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলায় হত্যাকাৰীক উদ্ধাৰ কৰিবলৈ গৈ আহত হয় দুই তিনিজন আৰক্ষী জোৱান আৰক্ষীয়ে হত্যাকাৰীক পুখুৰীৰ পৰা উদ্ধাৰ কৰি ফকীৰগঞ্জ আৰক্ষী থানালৈ আনি জেৰা চলায় যোৱাকালি মোৰ মোবাইলত কল আহিছিল যে এনেকুৱা এনেকুৱা কথা মোৰ তোমাৰ বুন্দীক তোমাৰ বুন জামাই হত্যা কৰি থৈ দিছে তেওঁ মই গাড়ী লৈ গুচি গ'লোঁ তাতে যাই দেখি পেলাই দেখা পাইছোঁ যে বড়ো সন্মুখত মাৰি পেলাই থৈ দিছে ডিঙি কাটি সন্মুখত পেলাই দি দিছে মৰাৰ আগত তেওঁৰ শ্বুৰ শাশুৰ লগত জক্ৰ হৈছিল তেওঁৰ বুন জামাই আছিল লগতে তেওঁৰ ননাছ নাছিল যিটো কাৰণে হত্যা কৰিছে জানিব পাৰি সেইটো জানা নাই তেওঁৰ শুৰু শাশুৰ লগত জগৰা হয় মাজে মাজে পেৰাই জগৰা হয় মাজে মাজত জগৰা হয় তেওঁক এনেকুৱা এটা কোনো এটা কথা হত্যা কৰি থৈ দিছে মৰিয়নিত ক্ৰমাৎ বৃদ্ধি পাইছে ড্ৰাগছ সৰবৰাহৰ ঘটনা চুবুৰীয়া নাগালেণ্ডৰ পৰা মৰিয়নিলৈ ড্ৰাগছৰ সৰবৰাহ চলি থকাৰ পাছতো মৰিয়নি আৰক্ষীয়ে গম নোপোৱাটোৱে ৰহস্যজনক ড্ৰাগছ আসক্ত এজন যুৱকৰ মাতৃয়ে উৰুঙালে মৰিয়নি আৰক্ষীৰ অকৰ্মণ্যতাৰ কাহিনী মৰিয়নিত ড্ৰাগছ আসক্ত নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীৰ বিস্ফোৰক স্বীকাৰোক্তিৰ পাছতে পোহৰলৈ আহিছিল অঞ্চলটোত চলি থকা ড্ৰাগছ সৰবৰাহৰ অকথিত কাহিনী ড্ৰাগছ আসক্ত পুত্ৰক ড্ৰাগছৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ মৰিয়নী আৰক্ষীৰ কাষ চাপিছিল এগৰাকী মাতৃক কিন্তু আৰক্ষীয়ে সহায় কৰাৰ সলনি ওলোটাই পুত্ৰক হাতেলোতে ড্ৰাগছসহ ধৰিবলৈহে পৰামৰ্শ দিয়ে মৰিয়নী আৰক্ষীয়ে সহায় নকৰি ওলোটাই গা এৰা দিয়াক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ ড্ৰাগছ আসক্ত যুৱকৰ মাতৃয়ে উদঙাইছে আৰক্ষীৰ স্বৰূপ পুত্ৰক ড্ৰাগছৰ পৰা মুক্ত কৰিবলৈ আৰক্ষীৰ কাষ চাপিছিল যদিও আৰক্ষীয়ে গুৰুত্বপূৰ্ণ সঁহাৰি নিদিয়াৰ অভিযোগ উখাপন হৈছে নাগালেণ্ডৰ পৰা অবাধ হাৰত ড্ৰাগছৰ প্ৰচলন ড্ৰাগছৰ সৰবৰাহ ড্ৰাগছৰ বেহা চলি আছে কিন্তু কিয় সকলো দেখিও নেদেখাৰ ভাও জুৰিছে আৰক্ষীয়ে মঙলদৈ চহৰত উন্মাদ ঘোঁৰাৰ আতংক ঘোঁৰাৰ আক্ৰমণত আহত হয় প্ৰায় ছজনকৈ লোক আহতসকল ৰিংকু চাহা জিণ্টু চহৰীয়া যোগেশ্বৰ নাথ জীৱন দেৱনাথৰ লগতে আন দুগৰাকী এই ঘটনাৰ পাছত পানীত পৰি মৃত্যু হয় ঘোঁৰাটোৰ বিগত কিছুদিন ধৰি মঙলদৈত আতংকৰ সৃষ্টি কৰি আহিছিল কেইবাটাও ঘোঁৰাই ঘটনাক লৈ বন বিভাগে ব্যৱস্থা নোলোৱাৰো অভিযোগ ৰাইজৰ পৰা ওলাই আহি ঠিক মই যিটো আপোনাৰ ট্ৰেইনৰ ঠিক হৈছোঁ একদম আহি কামুৰিছে মই বাগৰি গ'লো কামুৰি দিছে এইখিনি জেগাত মই জেগাত চবেই পকালা বুলিয়ে কৈছে আৰু যেনেকৈ মই মানুহটো নাকামুৰি ঘূৰাই কেতিয়াও এতিয়া এতিয়া ডাইৰেক্ট মুখেৰে ব্যৱহাৰ কৰি আছে ইয়াৰ সৈতে সময় হ'ল